নমস্কাৰ ফোক কালচাৰ চেনেলটিলৈ আপোনালোকক স্বাগতম জনাইছো। আজি আহিছো 7ম কেন্দ্ৰীয় ৰঙালী বিহু সন্মিলনলৈ। আহকচোন ইয়াত থলুৱাভাৱে বনোৱা কি খাদ্য ওলাইছে আমি চাওঁ। 30তম বাৰ্ষিক 7ম কেন্দ্ৰীয় ৰঙালী বিহু সন্মিলনৰ অতিথিক আপ্যায়ন কৰিবলগীয়া ব্যঞ্জনৰ তালিকাখন প্ৰথমতে আপোনালোকক দেখুৱাই লৈছো। এই সময়ত আমাৰ অতিথি আপ্যায়নৰ থলীত আছে আমাৰ অতি মৰমৰ গায়িকা দীপলীনা ডেকা আৰু ইউটিউবাৰ লীনা মিলি। এয়া আমাৰ খাদ্য সম্ভাৰৰ ওচৰলৈ আগুৱাই গৈছো। আমাৰ পৰম্পৰা অনুসৰি নিমখৰ পৰা আৰম্ভ কৰিছে প্ৰথম টেঙা, পিঁয়াজ, কেঁচা চালাড, আচাৰ, চানা আৰু তাৰপিছত চাওক ভাত কিমান বিধৰ। এয়া কণ জহা, তাৰপিছতে আছে ক'লা চাউলৰ ভাত, এয়া আহু চাউলৰ ভাত, এয়া উখোৱা চাউলৰ ভাত, ভাতে কেইবাবিধো, ব্ৰাউন চাউলৰ ভাত আৰু টোপোলা ভাত আছে ইয়াত। এয়া হ'ল চেৱা দিয়া বৰা ভাত, এইখিনি হৈছে চুঙাত দিয়া ভাত। তাৰপিছতে এয়া পিটিকা আৰম্ভ হৈছে, মাটিকাদুৰি আলু পিটিকা, পটল আলু বেঙেনা পিটিকা, তাৰপিছত পুৰা বিলাহী পিটিকা কৰি থৈছে, এতিয়া মচন্দৰী নহৰু পিটিকা কৰিছে, এইখিনি সম্পূৰ্ণ পিটিকা। তিতা বেঙেনাৰ পিটিকা, এতিয়া আছে বেত গাজৰ পিটিকা, তিতা ফুল আৰু কণীৰ পিটিকা, এইটো তিতা ভেকুৰীৰ পিটিকা, আলু, ভাত কেৰেলা, কণী একেলগে এইটো পিটিকা, আলু, পিঁয়াজ, কেঁচা জলকীয়া, ধনিয়া পাতৰ পিটিকা। তাৰপিছত এয়া হৈছে ডাল কচু পিটিকা, ধনিয়া, পিঁয়াজ, জলকীয়া দি। এয়া তিতা কেৰেলা আৰু কণীৰ পিটিকা। এয়া হৈছে কলডিলৰ পিটিকা, শুকলতি নহৰু পিটিকা, ইমান দিন খাবলৈ পোৱা নাছিলোঁ শুকলতি। এয়া চানা দাইল, এয়া তিতামৰা আৰু খুদ চাউলৰ। এয়া হৈছে অমিতাৰ খাৰ, সৰু আলু ফ্ৰাই কৰা হৈছে, 100 এবিধ শাক একেলগে মিহলি কৰি এইখন হৈছে ভাজি, যি বহাগ বিহুত খোৱাৰ এটা পৰম্পৰা আছে। পটল আৰু চানা দাইল, কণী আৰু ৰঙালাওৰ বাজি ফুলৰ ভাজি, কণী বগা সৰিয়হৰ লগত জোল, এয়া আমৰলি টোপ আৰু বিলাহী, কণ বিলাহী দি বনোৱা হৈছে। এয়া আমৰণি টোপৰ ভাজি।
এয়া মুগা চকৰি ভাজি, এইটো হ'ল এৰী লেটাৰ ভাজি, এয়া মুগা লেটা ঢেকীয়া শাকৰ লগত ভাজি কৰিছে, এয়া পকা মুগা আৰু ঢেকীয়া ভাজি। পকা মুগা হৈছে লেটা বাঁহ নাবান্ধোতেই যিটো মুগা হয় সেইটো। এয়া কুচিয়াৰ শোল পিঠা, কুচিয়া আৰু চেংমৰা আৰু আলু একেলগে ভাজি। এইটো শিঙি মাছ আৰু ভেদাইলতাৰ ভাজি। এইটো বটীয়া মাছৰ চৰচৰি। এয়া হ'ল মাছৰ কণী ফ্ৰাই। এইটো শ'ল মাছ আৰু মূলাৰ ভাজি। এইটো বাহু মাছ আৰু বিলাহী দি বনাইছে। এইটো মাছৰ ফ্ৰাই। এয়া গৰৈ মাছে আলুৱে পিটিকা, যিটো খাই মই বৰ ভাল পাওঁ। এইটো শুকান ৰৌ মাছ। এয়া মাগুৰ মাছ আৰু খৰিচা, এইটো মোৰ বৰ প্ৰিয় দেই। এইটো বৰালি মাছ আৰু ঔটেঙা। এয়া বৰ মাছ আৰু কণ বিলাহী দি বনাইছে, জোল বনাইছে। এইটো খিতলৌ, মই নাজানো, খায়ো পোৱা নাছিলোঁ। এয়া পাৰ আৰু কলডিল। এয়া সৰু আলু দি পাৰ মাংস বনাইছে। এইটো পাৰ জালুক দি বনোৱা। এই পাৰ আৰু শোল পিঠা দি বনাইছে। এইটো পচলা দি কুকুৰাৰ মাংস। এইটো কচু কুহি দি পেলাই মাংস। এইটো কুকুৰা বইল কৰা হৈছে। এইটো কুকুৰা আৰু মাটিমাহ। এইটো কুকুৰাৰ শোল পিঠা দিয়া। এয়া জালুক দিয়া কুকুৰাৰ মাংস। এয়া কুকুৰা মাংস দৈ লগত। এতিয়া হাঁহ আৰু কোমোৰা, মোৰ প্ৰিয় এইটো দেই। হাঁহ আৰু কলডিল। এতিয়া হাঁহ আৰু শোল পিঠা। এয়া ছাগলী মাংস জালুক দি বনাইছে। এইটো কোমবিন আৰু কুকুৰা। এয়া গাহৰি পিঠা, গাহৰি আৰু শোল পিঠা। এইটো গাহৰি আৰু কলডিল। এইটো হৈছে শুকান গাহৰি আৰু কণ বিলাহী দিয়া। এইটো বেত গাজৰ লগত গাহৰি। এয়া মাটিমাহৰ লগত গাহৰি মাংস। এইটো গাহৰি আৰু মেচেকি মেজেকা। এইটো চেংমৰা আৰু গাহৰিৰ ভাজি। এইটো চুঙাত দিয়া গাহৰি মাংস। এইটো তিলৰ লগত গাহৰি মাংস বনোৱা হৈছে। এইটো গাহৰি পিঠা, মানে সান্দহৰ লগত গাহৰি বনাইছে ইয়াত। এয়া খৰিকাত দিয়া গাহৰি। এতিয়া খোৱাৰ সময়, কি খাওঁ নাজানো, ইমান খাদ্য সম্ভাৰ আছে। যিটো ভাল লাগিব সেইটোৱে খাম বুলি ভাবিছোঁ। আৰু টোপোলা ভাতটোও লৈছোঁ, খাব পাৰোঁ নে নোৱাৰোঁ সেইটো ক'ব নোৱাৰোঁ কিন্তু দেই। আৰু এই আপোনালোকে চিনি পাইছে নহয় কি আছে ইয়াত। খাম আৰু আজি কেনেকৈ যাওঁ সেইটো পিছত চিন্তা কৰিম চাগে ন। হ'ব, এতিয়া আমাৰ লগত আছে আৰু এজন আপোনালোকৰ অতি মৰমৰ ৰাজা। দীপলি নাই বোলে কিবা কয়, শুনকচোন। যিমান বন্ধু বান্ধৱী আছে চবে মানে কোৱা নাই ভালকে গাবি খোৱা নাই, ভালকে খাবি কৈছে, ভালকে খাবি। কাৰণ ইয়াতে আচলতে সকলোৱে জানে বিখ্যাত ইয়াতে আমাৰ অসমীয়া থলুৱা খাদ্যবিলাক বহুত বেছি আইটেমছ পোৱা যায়। আৰু আজি মই নিজে বনিছোঁ 80তকৈ বেছি, 80+ আইটেমছ আছে। গতিকে ইটছ নট এ জোক, এইটো খুব ডাঙৰ কথা। অলপমান দেখাই দিওঁ
মানে এনেকুৱা কিছুমান মই খাদ্যৰ ইয়াত নাম দেখিলোঁ যিবোৰ শুনাই নাছিলোঁ সুন্দৰ সুন্দৰ থলুৱা খাদ্য আছে গতিকে মৃদুলদাৰ তত্ত্বাৱধানত যি আচলতে বহুতখিনি কৰা হৈছে মই খুব ধন্য হৈছোঁ আজি খুব প্ৰাউড ফিল কৰিছোঁ যে মই এনেকুৱা এখন মানে ইমান ঐতিহ্যমণ্ডিত বিহু এখনত মই খুব ভাল লাগিছে আমাৰ থলুৱা খাদ্যবোৰ ইউনিক ফুড আছিলে একজেক্টলি মই মানে কোনো কিছুমান নাম মই দেখাই নাছিলোঁ শুনাই নাছিলোঁ সেইবিলাক খাইছোঁ এয়া মাটি কান্দুলি আলু পিটিকা তাৰপিছত মই নাম আছিলে সেইটো তাৰমানে মই কেতিয়াও খাই পোৱা নাছিলোঁ সদায় কিন্তু আমাৰ মাহঁতে ৰান্ধে কিন্তু একজেক্টলি সেইটো ইমানকেইবিধ শাক পোৱা নাযায়তো গতিকে একবিধ বা ইমান নহয় কিন্তু কমকৈ হয় সেইটো কাৰণে খুব ভাল লাগিছে তো ভাল লাগিলে সেইদিনা আমি সমান বয়সৰে হয় কাৰণে মই সেনেকৈ আমাৰ চেপন বিহুলৈ আহিলে আৰু আগলৈ তেনেদৰে আহিব চেপন বিহুলৈ মই সকলোকে ক'ম যিসকলে চেপন কেন্দ্ৰীয় বিহুলৈ অহা নাই সকলোৱে আহক বিহু চাবলৈতো আহিবই খাবলৈ আহিব কিন্তু মিছ নকৰিব